বিগ ব্ৰেকিং নিউজ। চাপৰত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ। থিতাতে নিহত বাইক আৰু সি দুজন। বাইক আৰু ডাম্পাৰ জ্বলি ফস্মীভূত হয়। চাপৰ ধনশিৰিঘাট 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু সি দুজনক এতিয়ালৈকে চিনাক্ত হোৱা নাই। অগ্নিনিৰ্বাপক বাহিনী উপস্থিত হৈ জোন নুমাবলৈ চেষ্টা কৰিছে। নৰ্থ ইষ্ট লাইভ টুডে চাপৰ।